corner around in the society relating to the organizations, associations and unions. Accountability. আপুনি বা আপোনাৰ পৰিয়ালৰ যদি কোনো লোক কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈছে, নতুবা কিডনী বিকল হৈ পৰিছে, নতুবা প্ৰেছাৰ, চুগাৰ, থাইৰয়ড আদিৰ দৰে ৰোগসমূহে আপোনাৰ শৰীৰত বাহ লৈছে, তেতিয়াহ'লে আপুনি বহুত চিন্তা কৰি নাথাকিব। আপুনি আপোনাৰ জীৱনটো শেষ হৈ গৈছে বুলি একেবাৰে নাভাবিব। চিনাকি কৰি দিম আৰু কিমান ৰোগীক ভাল কৰিছে তাৰ লগতে মই লগতো কথা পাতিম এই ভিডিঅ'টোৰ মাজত। গতিকে এই ভিডিঅ'টো মই প্ৰথমতে আজি কওঁ যে আপোনালোকে শ্বেয়াৰ কৰিব মানৱতাৰ খাতিৰত। এই ৰোগত বহুজনে ভুগি আছে আৰু বহু পৰিয়ালে কান্দি আছে, গতিকে সেইসকল যিহেতু ৰাইজে এই কথাখিনি জানিব লাগে। দাদা আপুনি কেনেদৰে কৰি আছে আমি প্ৰেক্টিকেলি চাম। আহক আজি বৰষুণ দিলে বহুত বেছি সহজে পাই আৰু কিডনীৰ কাৰণেও একবার আগে গিয়া একবার বেগ গিয়া দেখো করা ইঞ্জিন 25 ইঞ্জিন বলে বাপরে মানুষ বিষ শিখতে।